খবৰ আছিলে, আমাৰ এটা ইনপুট আছিলে, সেই ইনপুটটোৰ মতে আমাৰ এটা অপাৰেশ্যন চলোৱা হয়। সেইটো অপাৰেশ্যনত আজি এখন ট্ৰাক ধৰা হয়। সেই ট্ৰাকখনৰ তাত আচলতে আপোনালোকে জানে যে সদায় তেওঁলোকে সদায় এই বস্তুবিলাক ছিক্ৰেট চেম্বাৰত আনে আৰু সদায় বেলেগ বেলেগ ধৰণৰ বুদ্ধি কৰি আনে। এইবাৰ যিখিনি আছিলে ড্ৰাগছখিনি আনিছিলে গিয়াৰ বক্সৰ তলৰ এটা ঠাই, এটা ছিক্ৰেট চেম্বাৰ যিটো গিয়াৰ বক্সৰ তলত আৰু পিছফালে য'ত বস্তু আনে তাৰ ওপৰত তিৰপাল পৰা থাকে বৰষুণৰ পৰা বস্তুবোৰ বচাবলৈ। সেই তিৰপালবিলাক তিৰপালখন ডাবল কৰি দিছে, ডাবল কৰি দি তাৰ মাজত ভৰাই দিছে। তাৰমানে যদি পুলিচে গাড়ীখন চেক কৰে, তিৰপালখন যদি পুলিচে বিচাৰিতো বস্তু চেক কৰিব, সেই তিৰপালখন বিচাৰি দিয়াৰ লগে লগে তিৰপালৰ লগত সেই বস্তুখিনিও যিখিনি ড্ৰাগ আছিলে ড্ৰাগছখিনিও আগুৱাই দিছে। তেনেকৈ বেগটো খুলি পেলাই বেগটো খুলে কিবা এটা ঘটিব থাকিলে যিখন কাপোৰ ঘটিব থাকে কাপোৰখন বিচাৰি পেলাই আপুনি তলত থিয় হৈছে। ইয়াত এখন তিৰপাল আছে, সেই তিৰপালখনৰ ভিতৰত মানে ফাৰ্ষ্ট কৰি পেলাই তাৰ ভিতৰত বঢ়াই আনিছে যাতে পুলিচে যদি গাড়ীখন ৰাখে যদি চেক কৰে তিৰপালখন বিচাৰি দিয়াৰ লগে লগে বস্তুখিনি অট'মেটিক নাই আমাৰ হাতৰ পৰা নাইকিয়া দিয়ে। মানে যি চেক কৰিছে তেওঁৱে যেন বস্তুখিনি আঁতৰাই দিলে তেনেকুৱা হ'ব। আৰু যিটো গিয়াৰ বক্স, গিয়াৰ বক্সটো এনেকুৱাকৈ তাত মানে এটা চেম্বাৰ বনাইছে গিয়াৰ বক্সটোৰ তলত। আৰু সাধাৰণতে ড্ৰাগছ বা যিকোনো বস্তু আনিব খুজিলে গাড়ীৰ ভিতৰত যিবোৰ খালী ঠাই থাকে যিবিলাক খালী চেম্বাৰ থাকে তাত তাৰ লগত সেই চেম্বাৰটো এক্সটেণ্ড কৰে তাৰ পৰা থাকে বা পিছফালে আৰু এটা চেম্বাৰ বনায় ড্ৰাইভাৰৰ কেবিনৰ পিছফালে এনেকুৱা ধৰণৰ বস্তুবিলাক কেবিনত কিমান বনায় য'ত ধৰিব নোৱাৰি এনেকুৱা ধৰণৰ লাইটৰ পিছফালে আনে। এইবাৰ এইটো একদম সম্পূৰ্ণ নতুন টেকনিক, এইটোত কৰিছে কি গিয়াৰ বক্সটো জেনেৰেলি এটা আমাৰ ধাৰণা হয় যে গিয়াৰ বক্সটোতো গিয়াৰডালটো চেঞ্জ কৰিব লাগিব, গতিকে গিয়াৰ বক্সৰ তলত কি বস্তু থাকিব, সেইকাৰণে গিয়াৰ বক্সৰ তলতে এই বস্তুখিনি ভৰাই লৈ আহিছে। এই বস্তুখিনি আহিছিলে আমাৰ অসমৰ এখন নেইবাৰিং ষ্টেটৰ পৰা গৈছিলে। সেইখিনি যিটো সদায় হয় সাধাৰণতে যিটো আমাৰ মেইনলেণ্ডলৈ যায় তাৰ পৰা য'ত বস্তুৰ দাম আটাইতকৈ বেছি এইবিলাকত এটা এটা টেবলেট দাম 3000 টকাকৈ বিক্ৰী হয়, সেই ঠাইখিনিলৈ গ'লগৈ। যিখিনি উন্নত চহৰ আছে ঠাই আছে সেই ঠাইখিনিলৈ এইখিনি লৈ গ'লগৈ। আৰু ইয়াত আজি ইয়াত 3.5 লাখ টেবলেট ধৰা হৈছে আৰু 3.5 লাখ টেবলেট ধৰা হৈছে আৰু লগতে হিৰোইন ধৰা হৈছে। হিৰোইনখিনি প্ৰায় 1 কেজি 300 গ্ৰাম হিৰোইন ধৰা হৈছে। এই গোটেইখিনিৰ বজাৰ মূল্য হ'ব, য'ত এইখিনি ফাইনেলি বিক্ৰী হ'লহেঁতেন তাত এইখিনিৰ বজাৰ মূল্য হ'ব প্ৰায় 115 কোটি টকা। 4টা মানুহ এৰেষ্ট কৰা হৈছে। এই ট্ৰাকখন যাৰ নামত আছে সেই ট্ৰাকখন তাৰ নাম হাবিব। ড্ৰাগছৰ কেছতে এই হাবিব নামৰ মানুহটো অলৰেডি কৰিমগঞ্জৰ জেলত আছে। তেওঁৰ হাবিবৰ নামত এই ট্ৰাকখন আছে। হাবিবৰ বাপেক হ'ল নৈমুল হক, নৈমুলক ধৰা হৈছে। নৈমুলে এই ট্ৰাকখন পাৰ কৰাইছিলে। নৈমুলৰ লগত এটা আছিলে ফৈজুল আহমেদ বুলি এটা ল'ৰা আছিলে, সেই মানুহটো ধৰা হৈছে। লগতে আতিকুৰ ৰহমান আৰু এটা মানুহ আছে আমাৰ আন এখন ওচৰ চুবুৰীয়া ৰাজ্য জগজিৎ দেৱ বৰ্মা বুলি, সেই 4টা মানুহক এই ধৰা হৈছে এতিয়া। আৰু এই বস্তুখিনি এই ড্ৰাগছখিনি চিজ কৰা হৈছে। 3.5 লাখ ইয়াবা টেবলেট, 1 কেজি 300 গ্ৰাম হেৰোইন, 4টা মানুহ এৰেষ্ট হৈছে আৰু 1 ট্ৰাক চিজ কৰা হৈছে। আৰু এই ড্ৰাগছখিনিৰ বজাৰ মূল্য য'ত ফাইনেলি এইখিনি বিক্ৰী হ'লহেঁতেন তাত এইখিনি বজাৰ মূল্য হ'ল 115 কোটি টকা। এইটো STF আৰু কৰিমগঞ্জ জইণ্ট অপাৰেশ্যন আছে। থেংক ইউ। আমলোকে পাছ এক ছিক্ৰেট ইনফৰমেশ্যন থাক উচ ইনফৰমেশ্যন কে মুতাবিক ইহা এক অপাৰেশ্যন চলাই গিয়া STFৰ কৰিমগঞ্জ পুলিচ কা জইণ্ট অপাৰেশ্যন থাক জিসমে হামলোক এক ট্ৰাক সিজ কিয়া হ্যাঁ ট্ৰাক ইয়ে 4 আদমী ট্ৰাক লায়া থা 4 আদমী এরেস্ট হুয়া হ্যাঁ আর ইস ট্রাক মে সে জো এক নেবরিং স্টেট সে আ রহা থা আর মেইনল্যান্ড যা রহা থা হাম লোগো কো হিউজ কোয়ান্টিটি ট্রাক মিলা হ্যাঁ আর 4 আদমি ইসমে এরেস্ট হুয়া ট্রাক কি সিজ হুয়া ইয়ে জো ড্রাগস হ্যাঁ ये 3.5 লাখ ইয়াবা টেবলেটস আর 1 কেজি 300 গ্রাম হেরোইন যে যা যা রা থা ড্রাগস কাজ ভাব জাদা হ্যাঁ মার্কেট ভ্যালু হোক
115 crores. और टोटल सीजर है 3.5 लाख याबा टेबलेट, 1 kg 300 ग्राम हेरोइन, 4 आदमी अरेस्ट हुआ है, एक ट्रक हम लोग सीज किया है और इसका मार्केट वैल्यू जहाँ ये फाइनली बिकता वहाँ है 115 crores। ये STF और करीमगंज पुलिस का जॉइंट ऑपरेशन। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।